মোৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাইকে ইংলিছ জ্ঞান একাডেমি চেনেললৈ আদৰণি জনাই আজি আমি সমাৰ্থক শব্দ বা সিনোনিমছৰ দ্বিতীয়টো ভিডিও আমি প্ৰস্তুত কৰিবলৈ আগবাঢ়িছো তো প্ৰথম শব্দটো আমি লৈছো sick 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 আৰু এটা আছে আমি আজি কৰিম sick হলে sick বেমাৰী sick মানে বেমাৰ হোৱা হলে গতিকে ইয়াৰ সমাৰ্থক শব্দ বিলাক হৈছে ill ailing unhealthy unwell indisposed আৰু মই উল্লেখ কৰিছিলো যে sick মানে বিচৰা হেতু ইয়াত ভাৰ্ব হয় ইয়াত sick ill বুজাইছে তো এইকিটা হৈছে sickৰ সমাৰ্থক শব্দ নেক্সট ওয়ার্ড say ইয়াৰ similar meaning বুজোৱা word বোৰ হল speak utter express declare state next word লৈছো smart ইয়াৰ synonyms বিলাক হৈছে intelligent clever brilliant wise astute next আমাৰ সমাৰ্থক শব্দ লাগিব কোনটো ওয়াৰ্ডৰ আমি এতিয়া আলোচনা কৰিম strong strong or সমাৰ্থক শব্দ বিলাক হৈছে powerful mighty sturdy robust forceful next word begin your synonyms start commence initiate launch embark next word close close হলে কি হবে shut seal fasten lock secure তাৰ পিছৰ ওয়াৰ্ডটো লৈছো change change your synonym বিলাক হল alter transform modify adjust আৰু vary স্পেলিং টু ভালকে সবা vary লিখা আছে ve নহয় vary vary মানে চেঞ্জ হলে প্ৰভেদ হোৱা বেলেগ বেলেগ হোৱা হলনি হোৱা হেতুক বুজায় ক্লিয়াৰ নেক্সট শব্দ ক্লিয়াৰ ক্লিয়াৰৰ সিনোনিমস হৈছে obvious transparent distinct apparent lucid next danger ডেঞ্জাৰৰ সমাৰ্থক শব্দ হৈছে প্ৰায় একে অৰ্থ বুজায় hazard peril threat risk jeopardy তো ইয়াৰ পিছত আমি আলোচনা কৰিম build নহয় build ইয়াৰ synonyms construct form create erect assemble প্ৰায় word তোমালোকে পাইছা দুই এটা নাই পোৱা next হল weak দুৰ্বল ইয়াৰ সমাৰ্থক শব্দ হ'ব frail feeble fragile powerless delicate empty emptyৰ synonym vacant hollow void barren blank next word লৈছো happy happyৰ সমাৰ্থক শব্দ বা synonym হৈছে content pleased satisfied blissful overjoyed এইকেইটা হৈছে happyৰ synonym next আমি কিহৰ synonym আলোচনা কৰিম keep হলে keepৰ synonym হ'ব একে অৰ্থ বুজোৱা শব্দ retain store hold preserve maintain তেনেকে quickৰ synonym swift rapid fast prompt immediate next আছে high হাইৰ সমাৰ্থক শব্দ হ'ব tall lofty elevated
towering, soaring. Next আহিব join. Join শব্দৰ synonym. Unite, link, connect, combine, merge. এইকেইটা synonym. Next আছে run. Runৰ synonym হৈছে trot, sprint, jog, gallop, hasten, scurry. Next word আলোচনা কৰিছো hurt. কাৰোবাক hurt কৰা বুলি কয় যে hurt. তাৰ synonym হ'ল harm, damage, wound, impair, injure. Next আছে give. Giveৰ সমাৰ্থক শব্দ হৈছে offer, provide, donate, bestow, present. Next আছে wise. Wise জ্ঞানী. তাৰ synonym হ'ব knowledgeable, prudent, astute, sensible, sage. Next আছে win. Winor কি হ'ব succeed, triumph, conquer, achieve, prevail. তাৰ পিছত আহিলে true. True wordৰ synonym correct, factual, genuine, authentic, accurate. তাৰ পিছত আমি আলোচনা কৰিম talk wordৰ সমাৰ্থক শব্দ talk. Chat, converse, discuss, speak, communicate. আৰু আজিৰ ভিডিঅ'ৰ শেষৰ ৱৰ্ডটো লৈছো confuse. Confuseৰ synonym বা সমাৰ্থক শব্দ হৈছে puzzle, perplex, baffle, bewilder, mystify. গতিকে এইকেইটা আমি আজি আলোচনা কৰিব বিচৰা ৱৰ্ডবিলাক. এতিয়া আমাক কেলে চিনোনিমবোৰ আমি জানি থব লাগে বা এন্টোনিমো জানিব লাগে কি কাৰণে সেইখিনি মই আগৰ ভিডিঅ'ত কৈছো আৰু নিশ্চয় তোমালোকেও জানা. আমাক ৱৰ্ড ষ্টক বা আমাৰ যেটো শব্দ জ্ঞান শব্দ ভাণ্ডাৰ বৃদ্ধি কৰে যথেষ্ট সুবিধা হয় ভাষা এটাৰ জানাৰ ক্ষেত্ৰত আৰু আমাক বিভিন্ন পৰীক্ষা বিলাকত এন্টোনিম সিনোনিম প্ৰায় থাকেই. গতিকে আমি লাহে লাহে অলপকে আমাৰ সিনোনিম এন্টোনিম বিলাক জানি যাব লাগে. তো আজি ভিডিঅ'টো ইমানতে সামৰিছো. থ্যাংক ইউ.